ফ্রেন্ডস, আজি যেহেতু দীপালী আৰু মানস ব্লগৰ ফালৰ পৰা আপোনাৰ সকলোকে দীপাৱলীৰ বহুত বহুত শুভেচ্ছা জনাইছো। মই ভাবিছো যিহেতু দীপাৱলী, সৰুকে এটা ব্লগ বনাইছো, ইমান ডাঙৰ নহয়, জাষ্ট সৰুকে এটা ব্লগ বনাইছো। বহুত মানে শব্দ শুনি আছে আপোনালোকে, চ' আৰু যিহেতু এইবাৰ বম ফুটাব মানা কৰিছিলো, তথাপিও মানুহবিলাকে বম ফুটাইছে, কিন্তু তথাপিও কেনেদৰে দীপাৱলী চেলিব্ৰেশ্যন কৰিলোঁ, চাকি কেনেদৰে জ্বলালোঁ, সেইখিনি বস্তু আপোনালোকে শ্বুট কৰিছোঁ, ভাবিছোঁ আপোনালোকক মই দেখুৱাওঁ, ভাবিছোঁ আপোনালোকক মই সেইখিনি বস্তু দেখুৱাওঁ। প্লিজ আপোনালোকে ভিডিঅ' শেষলৈ চাবলৈ নাপাহৰিব, আৰু পুনৰ বাৰ আপোনালোক সকলোকে দীপাৱলীৰ বহুত বহুত শুভেচ্ছা থাকিলে। প্লিজ ভিডিঅ'টো আপোনালোকে শেষলৈ চাবলৈ নাপাহৰিব। এয়া হ'ল দীপাৱলীৰ ৰাতিপুৱাৰ দৃশ্য। ধুমধামেৰে আয়োজন চলিছে দীপাৱলী চেলিব্ৰেশ্যন কৰাত, আৰু চাকি বন্তিবোৰ মই আপোনালোকক আগতে দেখুৱাইছিলোঁ ডেকৰেট কৰি। এইবছৰ ধুনীয়াকৈ ডেকৰেট কৰিছোঁ মই, সেয়া মই আগতে এটা ব্লগ দিছিলোঁ, নিশ্চয় আপোনালোকে চাইছে। আৰু সেইবোৰ মই ৰেডি কৰিছোঁ, আৰু যোৱা বছৰে ৰৈ যোৱা লাইট আছিল, সেইবোৰ মই অকণমান দুডালমান লগাই দিছোঁ। কোনো এইবাৰ লাইট কিনা নাই, যোৱা বছৰে হয়, সেইবোৰে লগাইছোঁ। আৰু প্ৰত্যেক বছৰে আমি চাকি বেছিকৈ কিনো, চাকি জ্বলাওঁ বহুত, আমি এইবছৰ কিনিছোঁ, আৰু এয়া ৰাতিপুৱা ৰেডি কৰিছোঁ। আৰু অকণমান কেক আজি এটা বনালোঁ, চকলেট কেক হয়, একদম নৰ্মেল কেক এটা বনাইছোঁ দীপাৱলীৰ কাৰণে, অকণমান বনাইছোঁ। আৰু এয়া হ'ল আবেলিৰ দৃশ্য ফ্ৰেণ্ডছ, আবেলি হৈ গ'ল, এতিয়া লাইট জ্বলিছে, আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে। এতিয়া আমি চাকি বন্তি জ্বলাওঁ, চ' বলক আমি চাকি জ্বলাওঁ। মোৰ মায়ে ধুনীয়াকৈ চাকি বন্তি ৰেডি কৰিছে চাকি জ্বলাব, মই নিজে ডেকৰেট কৰা চাকিৰে চাকি আমাৰ জ্বলাব, চ' মায়ে ৰেডি কৰিছে, বলকচোন বলক আপোনালোকে চাব। এয়া চাওক, সুন্দৰভাৱে আমাৰ চাকি জ্বলোৱা হৈছে, প্ৰত্যেক বছৰে আমাৰ এনেকৈ চাকি জ্বলাই, এইবছৰ জ্বলাইছে আৰু ধুনীয়াকৈ আমাৰ চাকিবোৰ লগাইছে। এতিয়া আমি তলত যাম, তলত ধুনীয়াকৈ আমি চাকি বন্তিবোৰ জ্বলাম, আপোনালোক মই সকলোখিনি যিমান পাৰোঁ দেখুৱাব চেষ্টা কৰিম, আপোনালোকে প্লিজ চাই থাকিবলৈ নাপাহৰিব ফ্ৰেণ্ডছ। এয়া বৰ্তমান মই বাহিৰত ওলাই আহিছোঁ, বৰ্তমান বাহিৰত আমাৰ চাকি বন্তি লগোৱা হ'ব, আৰু এয়া হ'ল দীপাংকৰ, দেখিছে চাকি বন্তি ৰেডি কৰিছে, আমি একেলগে চাকি বন্তিবোৰ ৰেডি কৰি আছোঁ, এতিয়া জ্বলোৱা হ'ব। আৰু কলপুলি ৰোৱা হৈছে ধুনীয়াকৈ, কলপুলি ধুনীয়াকৈ চাকি জ্বলাব, আৰু চাৰিওপিনে চাকি আমাৰ লগোৱা হ'ব। যিমান হ'ব মই পাৰিছোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে প্লিজ ভিডিঅ'টো শেষলৈ চাবলৈ নাপাহৰিব।
আই হোপ আপনাদের ভিডিওটি চাই ভাল পাইছে, যদি ভাল পাইছে লাইক করব, শেয়ার করব, সাবস্ক্রাইব করব নাপাহরিব, সাবস্ক্রাইবর যদি ঘন্টা বটন আছে প্রেস করব যাই দিব নাপাহরিব, আকৌ লগ পাব বেলেগ এটা ভিডিও আসলে, নমস্কার।